नमस्कार बंधु बान्धवी आपोनालोक नियोग आसाम चेनेलटोले स्वागतम जानाइछो। आमी ए चेनेलटोत अखमर सकलोबिलाक नियोग आरु शिक्षा सम्पर्कीय सकलोबिलाक खबर आगलै आपोनालोकर माजलै आगबहाय जाम। सकलोबिलाक खबर आगलै एनेदरै पाइ थाकिबोलै नियोग आसाम चेनेलटो साबस्क्राइब करि दियक आरु लगते सकलोबिलाक खबर प्रथमे पाबोलै बेल आइकनटि टिपि दियक। ভিডিওটি আপুনি শেষৰ লৈকে চাব তেতিয়া আপুনি ভালদৰে বুজি লব পাৰিব। বলক আমি আজি নিয়োগ বতৰটো চাই লওঁ। চাওক আসাম সেক্রেটারিয়েটত 170টা পদৰ আবেদন লৈ থকা হৈছে। চাওক ইয়াৰ পদ আৰু অন্যান্যবিলাক আমি ভালদৰে চাই লওঁ। বলক চাওক ইয়াত পদৰ নাম হৈছে জুনিয়ৰ এডমিনিষ্ট্ৰেটিভ এছিষ্টেণ্ট আৰু ইয়াত মুঠ পদৰ সংখ্যা হৈছে 170টা। আৰু ইয়াত চাওক শিক্ষাগত অৰ্হতা বিচাৰিছে এনেধৰণৰ কেণ্ডিডেটজন গ্ৰেজুৱেট হ'ব লাগিব। চাওক আৰু চাওক মিনিমাম 45% মাৰ্কছ থাকিব লাগিব আৰু 40% মাৰ্ক থাকিব লাগিব এছচি এছটি কেণ্ডিডেটসকলৰ কাৰণে ডিগ্ৰী এক্সামিনেশ্যনত। আৰু চাওক কেণ্ডিডেটজনৰ ছমাহৰ কম্পিউটাৰ ডিপ্ল'মা থাকিব লাগিব। আৰু দৰমহা এই প্ৰতিকাৰণে দৰমহা হৈছে পে'মেণ্টটো দৰমহা হৈছে 14,000 টকাৰ পৰা 49,000 টকালৈকে, লগতে গ্ৰেড পে' আছে 8,700 টকা আৰু লগতে অন্যান্য সা সুবিধাবিলাক থাকিব। আৰু চাওক বয়স এই প্ৰতিকাৰণে বয়স বিচাৰিছে 18 বছৰ বয়সৰ পৰা 38 বছৰ বয়সলৈকে যোগ্য প্ৰাৰ্থীসকলে আবেদন কৰিব পাৰিব। আৰু চাওক বয়সৰ ৰেহাইৰ ক্ষেত্ৰত এনেধৰণৰ 5 বছৰ বয়সৰ ৰেহাই দিয়া হৈছে এছ টি এছ চি কেণ্ডিডেটসকলক আৰু 3 বছৰ বয়সৰ ৰেহাই দিয়া হৈছে অ' বি চি এম অ' বি চি কেণ্ডিডেটসকলক। আৰু চাওক 2 বছৰ ৰেহাই দিয়া হৈছে ই এক্স ছাৰ্ভিচমেন নামৰ কেণ্ডিডেটসকলক আৰু 10 বছৰ ৰেহাই দিয়া হৈছে পি ডাব্লিউ ডি কেণ্ডিডেটসকলক। আৰু চাওক ইয়াত 2টা পৰ্যায়ত ছিলেকশ্যন প্ৰক্ৰিয়া হ'ব, ফেজ 1 আৰু ফেজ 2। আৰু চাওক অনলাইন আবেদন লোৱা হৈছে 31/7/2020ৰ পৰা লৈ থকা হৈছে আৰু লাষ্ট ডেট হৈছে 31/8/2020। আৰু চাওক এইটো হৈছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট। এই অফিচিয়েল এডভাৰ্টাইজমেণ্টে আপুনি আমাৰ অফিচিয়েল ৱেবছাইট www.niyogasam.net লিখিত আকাৰে আছে। আপুনি আমাৰ অফিচিয়েল ৱেবছাইটলৈ আহি এই অফিচিয়েল এডভাৰ্টাইজমেণ্টে আৰু এই গোটেই পষ্ট এবাৰ চেক কৰি চাব পাৰে। তেনেহ'লে বন্ধু বান্ধৱীসকল, যদি আপুনি এই 170টা পদৰ কাৰণে যদি আগ্ৰহী আৰু যোগ্য হয় তেনেহ'লে আপুনি অতি সোনকালে আবেদন কৰি দিয়ক। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টি এইটোৱে আছিল। আজিলৈ আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ। সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ এনেদৰে আমি আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰেই পাই থাকিবলৈ নিয়োগ আসাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটো টিপি দিয়ক। আৰু ভিডিঅ'টি লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক। ধন্যবাদ। জয় আই অসম।